এই নিৰ্বাচন হৈছে ডেভেলপমেণ্টৰ নিৰ্বাচন নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যোৱা দহ বছৰত কেনেকৈ দেশখনক ক'ৰ পৰা ক'লৈকে লৈ গ'ল যিখন দেশত ষাঠি বছৰত চৌসত্তৰটা এয়াৰপৰ্ট আছিলে আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দহ বছৰত পয়সত্তৰটা এয়াৰপৰ্ট বনালে যিখন অসমত কংগ্ৰেছ দলৰ ষাঠি বছৰত মাত্ৰ ছখন মেডিকেল কলেজ আছিলে আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আঠ বছৰত ওঠৰখন মেডিকেল কলেজ হ'ল ব্ৰহ্মপুত্ৰত মাত্ৰ চাৰিখন দলং আছিলে এতিয়া আমি নখন দলঙলৈকে আগুৱাই গ'ল ৰাস্তা পথৰ উন্নয়ন অত্যন্ত বেছি হ'ল আৰু এক লাখ নিবনুৱাই যোৱা দুবছৰত চাকৰি পালে কোনোৱে ক'ব নোৱাৰিলে যে ক'ৰবাত এটকাৰ দুৰ্নীতি হ'ল আৰু সকলোৰে অলৰাউণ্ড ডেভেলপমেণ্ট হ'ল অৰুণোদয় হ'ল বিনা পইচাত মানুহে চাউল পোৱাৰ ব্যৱস্থা হ'ল আয়ুষ্মান কাৰ্ড বুলি এখন মানুহৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ কাৰ্ড মানুহে পালে যাৰ পৰা পাঁচ লাখ টকাৰ ফ্ৰী ট্ৰিটমেণ্ট মানুহে পোৱা হ'ল গতিকে এই নিৰ্বাচনটোত সকলোৱে ভাৰতত ভাৰতীয় জনতা পাৰ্টীক ভোট দিছে ভোট দিব মই গভীৰভাৱে বিশ্বাসী নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হ'বই আৰু অসমত আমি গোটেইকেইটা আমাৰ যেতিয়া পৰ্যায় ইলেকশ্যন হ'ব গোটেইকেইটা পৰ্যায়ৰ ইলেকশ্যন হোৱাৰ পাছত আমি ডেফিনেটলি তেৰটা সমষ্টিত এইবাৰ জয়লাভ কৰিম মই কোনকেইটা সমষ্টিত নকওঁ মিনিমাম তেৰটা সমষ্টিত আমি জয়লাভ কৰিম আৰু নগাঁৱত আমি ডেফিনেটলি জয়লাভ কৰিম চাওক মহিলাসকলেতো ডেফিনেটলি ডক্তৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ভোট দিব বুলি মই আশাবাদী কাৰণ কেনেকৈ ইন্দিৰ আৱাস যোজনাৰ ঘৰৰ পুতৌলগা অৱস্থাটোৰ পৰা নৰেন্দ্ৰ মোদী ডাঙৰীয়াই প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ চকুত চাবলগীয়া ঘৰ এটা বনালে আৰু কৃষকসকলক ধানৰ মূল্য নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক বহাই দিলে কৃষক সন্মান নিধি দিলে ঘৰে ঘৰে জল জীৱনৰ আঁচনি হ'ল আমাৰ মৰিগাঁও নগাঁও জিলাত আমি বানপানী প্ৰায়মুক্ত কৰিলোঁ গতিকে ডেফিনেটলি মই আকৌ কৈছোঁ আমাৰ অঞ্চলৰ জনসাধাৰণে ডেফিনেটলি বিজেপিক ভোট দিব আৰু আমাৰ প্ৰাৰ্থী সুৰেশ বৰা ডাঙৰীয়াই শেষ হাঁহি মাৰিব দাদা আপুনি নিৰ্বাচনত মই হাণ্ড্ৰেড পাৰ্চেণ্ট নিশ্চয় ডেফিনেটলি আমাৰ দলৰ প্ৰাৰ্থী সুৰেশ বৰা ডাঙৰীয়াই নগাঁৱত জিকিব কাম নকৰা মানুহক নগাঁৱৰ ৰাইজে বেয়া পায় আৰু নগাঁৱৰ লগত যাৰ কোনো সম্পৰ্ক নাই নগাঁৱৰ মাটি পানীৰ লগত যাৰ সম্পৰ্ক নাই তেওঁলোকক ডেফিনেটলি নগাঁৱৰ ৰাইজে ভোট নিদিয়ে যোৱাবাৰৰ কাহিনীটো অলপ বেলেগ আছিলে যোৱাবাৰো নগাঁৱৰ মাটি পানীৰ লগত সম্পৰ্ক নথকা মানুহক নগাঁৱৰ ৰাইজে বিশেষকৈ লাহৰি ঘাট আৰু যমুনা মুখৰ ৰাইজে ভোট দিছিল এইবাৰ যমুনামুখ সমষ্টিটো আমাৰ নগাঁও সমষ্টিত নাই লাহৰি ঘাটলৈকে এদিনো নগ'ল তেওঁলোক আৰু লাহৰি ঘাটত ওলোতে আমি যথেষ্ট কাম কৰিলোঁ গঢ়া খহনীয়াৰ অতি গভীৰ সমস্যা আছিল সেই সমস্যা নাইকিয়া কৰিলোঁ বানপানীৰ সমস্যা নাইকিয়া কৰিলোঁ গোটেই মথাউৰি ৰাস্তা প্ৰকীকৰণ কৰিলোঁ ডেফিনেটলি সকলো মানুহে মই আকৌ কৈছোঁ ডেভেলপমেণ্টৰ কাৰণে সকলো মানুহে এইবাৰ বিজেপি দলক ভোট দিব নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক হাত শক্তিশালী কৰিবলৈ সকলো ওলাই আহিছে সকলো ওলাই আহিব আৰু সুৰেশ বৰা ডাঙৰীয়াই ডেফিনেটলি জিকিব